नमस्कार বনুৱানুৱী সকল, ঈশানোদয় স্কলারশিপ 2017-18 বেটছৰ যি সকল ষ্টুডেণ্ট আছে তেওঁলোকৰ বাবে এটা ভাল খবৰ আহিছে। অর্থাৎ আপোনালোকেতো ইতিমধ্যে ৰিনিউৱেলৰ এপ্লিকেশ্যন ফৰ্মখন সাবমিট কৰিছিলে আৰু আপোনালোকৰ কিছুমান কলেজ লেভেলো ভেৰিফাই হৈছে আৰু কিছুমানৰ মিনিষ্ট্ৰি লেভেলো ভেৰিফাই হৈছে। কিন্তু কিছুমান ষ্টুডেণ্টৰ কি হৈছে যে তেওঁলোকৰ কলেজৰ ফালৰ পৰা ভেৰিফাই হোৱা নাই, মিনিষ্ট্ৰি ফালৰ পৰা ভেৰিফাই হোৱা নাই। আৰু ইয়াতে বিশেষকৈ 27 জুনত এটা বিশেষ আপডেট আহিছে আৰু এই আপডেটটো বিশেষকৈ সেইসকল ষ্টুডেণ্টৰ কাৰণে ভাল, বিশেষকৈ যিসকল ষ্টুডেণ্টৰ নেকি কলেজ লেভেল ভেৰিফাই হৈছিল আৰু বাকী তেওঁলোকৰ মিনিষ্ট্ৰি লেভেলটো ভেৰিফাই হোৱা নাছিল, অৰ্থাৎ তেওঁলোকৰ আণ্ডাৰ প্ৰচেছিং হৈ আছিল। তো আপোনালোকে হয়তো ভাবিছিলে যে লাষ্ট ডেটো গুচি গৈছে মিনিষ্ট্ৰি লেভেল ভেৰিফাই হোৱা আৰু আমাৰ মিনিষ্ট্ৰি লেভেল ভেৰিফাই নহ'ব। তো ফাইনেলি 27 জুনত আপোনালোকৰ যিবিলাক নেকি মিনিষ্ট্ৰি লেভেল ভেৰিফাই হ'ব লগা আছিল, অৰ্থাৎ অলৰেডি আপোনালোকৰ কলেজ লেভেলটো আপোনালোকৰ ভেৰিফাই হৈছিল আৰু নেক্সট মিনিষ্ট্ৰি লেভেল ভেৰিফাই হ'ব লগা আছিল, তো আপোনালোকৰ 27 জুনত সকলো মিনিষ্ট্ৰি লেভেল ভেৰিফাই ক্লিয়াৰ কৰি দিলে। তো আপোনালোকৰ এইটো এটা ভাল খবৰ। তো আপোনালোকে কেনেকৈ চাব, আপুনি যদি 2017-18 বেটছ হয় তো আপুনি কি কৰিব, পোনপ্ৰথমে গুগলত যাব, গুগলত গৈ আপুনি চাৰ্চ কৰিব NSP পৰ্টেল। তো আপুনি এনেধৰণে NSP পৰ্টেল বুলি চাৰ্চ কৰি দিব, চাৰ্চ কৰাৰ পিছত আপোনাৰ আগত এনেধৰণে অপশ্যন আহিব। তো আপোনালোকে এতিয়া দেখিছে scholarship.government.in NSP স্কলাৰশ্বিপ পৰ্টেল, তো আপুনি ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰিলে আপোনালোকৰ নেক্সট পেজটো অ'পেন হ'ব। তো নেক্সট আপোনালোকে NSP অৰ্থাৎ নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ অফিচিয়েল পেজটো এনেধৰণে পাব। আৰু ইয়াতে আপোনালোকে কি কৰিব, লগইন অপশ্যনত যাব। লগইনত গৈ আপুনি কি কৰিব, আপুনি যিহেতু 2017-18 বেটছৰ হয় তো আপুনি ৰিনিউৱেল কৰিছিলে, তো আপুনি 2019-20 আপুনি ৰিনিউৱেল কৰিছিলে, তো ইয়াতে আপুনি ক্লিক কৰি দিব ৰিনিউৱেল 2019-20। তাৰপিছত এতিয়া আপুনি কি কৰিব, এতিয়া আপুনি ইয়াতে অপশ্যন পাব লগইন টু ইয়াৰ একাউণ্ট 2019-20 এনেধৰণে পাব। আৰু ইয়াতে আপুনি কি কৰিব, আপোনাৰ ৰেজিষ্ট্ৰেশ্যন আইডি, যিটো এপ্লিকেশ্যন আইডি আছে সেইটো আপুনি ইয়াতে দি দিব। নেক্সট আপোনাৰ যিটো নেকি পাছপোৰ্ট আছে, আপোনাৰ পাছপোৰ্ট আপুনি যিটো ৰিনিউৱেল কৰোঁতে পাছপোৰ্ট দিছিলে সেই পাছপোৰ্টটো আপুনি দি দিব। আৰু আপুনি ডেট অফ বাৰ্থটো দিব পাৰে, অৰ্থাৎ আপোনাৰ যদি ডেট অফ বাৰ্থ পাছপোৰ্ট আছিলে তো আপুনি সেনেধৰণে টাইপ কৰি দিব। টাইপ কৰাৰ পিছত আপুনি কি কৰিব, ইয়াতে কেপচাৰ কোডটো আপুনি ধুনীয়াকৈ টাইপ কৰি দিব। ইয়াতে যেনেধৰণে কেপচাৰ কোড আছে সেনেধৰণে আপুনি টাইপ কৰি দিব, মই ইয়াতে টাইপ কৰি আছোঁ। তো আপোনালোকে এনেধৰণে টাইপ কৰি দিব 3 2 3 7 6। তো আপোনালোকে এনেধৰণে কেপচাৰ কোডটো শুদ্ধকৈ টাইপ কৰাৰ পিছত আপুনি লগইনত ক্লিক কৰিব। লগইনত ক্লিক কৰিলে আপোনালোকৰ নেক্সট পেজটো আপোনালোকৰ, আৰু ইয়াতে আপোনালোকে এনেধৰণে দেখিছে প্ৰিফিল্ড আৰু নেক্সট আপোনালোকে চেক ইয়াৰ ষ্টেটাছ। আৰু আপোনালোকে যদি তললৈ যায় ইয়াতে আপোনালোকে দেখিব আপোনাৰ নামটো আহিব, আৰু নেক্সট আপোনালোকৰ তলত ইয়াতে দেখিব আপোনালোকৰ দিয়া আছে এপ্লিকেশ্যন ভেৰিফাই বাই কলেজ ইনষ্টিটিউট লেভেল ইয়েছ আহিছে, আৰু এপ্লিকেশ্যন ভেৰিফাই বাই মিনিষ্ট্ৰি লেভেল ইয়েছ আহিছে। আৰু ইয়াতে এপ্লিকেশ্যন আধাৰ ভেৰিফাই, এইটো আধাৰ কাৰ্ড দিয়া নাছিল সেয়ে ইয়াতে ন আহিছে, আৰু একাউণ্ট বেংক একাউণ্টটো অলৰেডি ভেৰিফাইড আহিছে যিহেতু আপোনালোকৰ ফাৰ্ষ্ট পে'মেণ্টটো অলৰেডি ডান হৈছে। তো নেক্সট ইয়াতে দিয়া আছে স্কলাৰশ্বিপ এমাউণ্ট প্ৰচেছ ফ্ৰম NSP টু PFMS, অৰ্থাৎ ইয়াতে যদি আপোনালোকৰ ইয়েছ হয় তেতিয়াহ'লে আপোনালোকৰ পে'মেণ্টটো ডান হ'ব। বৰ্তমান যিহেতু আপোনালোকৰ পে'মেণ্টৰ কোনো ধৰণৰ আণ্ডাৰ প্ৰচেছিং আপোনালোকৰ একাউণ্টত চলি থকা নাই। তো নেক্সট আপোনালোকে এতিয়া দেখিছে ভেৰিফাই আপোনালোকৰ দিয়া আছে যে ভেৰিফাই কলেজ এনেধৰণৰ দিয়া আছে, কেতিয়া ভেৰিফাই হৈছিলটো ডেটটো ধুনীয়াকৈ দিয়া আছে, আৰু আপোনালোকৰ UGC ভেৰিফাই ইয়াতে দিয়া আছে 27 জুনত ইয়াতে ভেৰিফাই হৈছে লাষ্ট, অৰ্থাৎ যিসকল কেণ্ডিডেটৰ মিনিষ্ট্ৰি লেভেল ভেৰিফাই হোৱা নাছিল তো এতিয়া এনেধৰণে আপোনালোকে চাব পাৰিব। তো আপোনালোকৰ বাবে এইটো এটা খুবেই ভাল খবৰ। তো আপোনালোকে যদি এনেধৰণৰ স্কলাৰশ্বিপৰ লগত ৰিলেটেড ইনফৰ্মেশ্যনবিলাক পাই থাকিবলৈ বিচাৰে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, যেতিয়া এই বিষয়ত আপডেট আহে নেক্সট তেতিয়া মই আপোনালোকক অতি সোনকালে আপোনালোকক জনাই দিম। তো আপোনালোকৰ বাবে এইটোৱেই ভিডিঅ' আছিল। তো আপোনালোকৰ যদি এই ভিডিঅ'টোৰ দ্বাৰা সহায় হৈছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু আগলৈ এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব নাপাহৰিব। ধন্যবাদ।